Hello everyone, welcome to InExam. আজি Abhyas session এই 10টা questions কোনটো টপিকৰ ওপৰত ৰিলেটেড হ'ব হেয়া হৈছে ইন্ডিয়ান পলিটিৰ যি আমাৰ কনস্টিটিউশনাল বডিজ আছে তাৰ ওপৰত ঠিক আছে তেনে হলে question number 1 to ফালে আগবাঢ়িছো ইয়াতে সুধিছে যে consider the following statements regarding the Attorney General of India এতিয়া মই আগতেও কৈছো যেতিয়া আপোনালোকে MCQ প্ৰেক্টিস কৰিব তেতিয়া প্ৰথমতে এই বস্তুটো চাব which of the statements given are above correct ঠিক আছে এই কারেক্ট ফুটিছে বা ইনকারেক্ট ফুটিছে যেটো হুটে হেতু প্ৰথমতে সার্কেল কৰি লব তাৰ পাছত এইখিনি বস্তু পঢ়িব যাতে আপোনালোকৰ মনত এই বস্তুটো চলি থাকে যে ইয়াতে কিন্তু কারেক্ট কি হিটুহে হুটিছে ঠিক আছে তেতিয়া আপোনালোকৰ কি নহয় স্টেটমেন্টস বিলাকৰ ভিতৰত কনফিউজন ক্ৰিয়েচন নহয় স্টেটমেন্ট অনত হুটিছে যে he must be a person who is qualified to be appointed as a judge of a high court next is that he has the right of audience in all courts or in the territory of India. He enjoys all the privileges and immunities that are available to a member of parliament. যেহেতু এতে খুদিছে কি কোনটো শুদ্ধ হয় এতিয়া আমি এই পার্টিকুলার কোশ্চেনটো কেনেকৈ এলিমিনেশন টেকনিকেদি আমি সলভ কৰিব পাৰো হিটু চাও হক প্ৰথমটো কি দিছে যে he must be a person who is qualified as to be appointed as a judge of a high court আৰু এটো কি হৈ যায় ভুল হয় কাৰণ আমি জানো যে তেও appointed a judge of a কিহৰ হ'ব লাগিব হেয়া হৈছে কি সুপ্ৰিম কোৰ্টৰ ঠিক আছে আৰু এটো কিহত কোন কোৰ্ট ইনক্লুডেড আছে হেতু হৈছে আৰ্টিকল 76 আৰ্টিকল 76 ত এটো কি আছে ইনক্লুডেড হৈ আছে অৰ্থাৎ এটৰ্নি জেনেৰেল অফ ইণ্ডিয়া Judge of a Supreme Court যদি হোৱাৰ যেটো যোগ্যতা থাকিব তাতে তেও তিনটা বস্তু তেও ফুলফিল কৰিব লাগিব এটা হৈছে কি যে তেও এডভোকেট হ'ব লাগিব কিমান বছৰ প্ৰেক্টিসেস থাকিব লাগিব 10 বছৰ এটা হৈছে তেও জাজ অফ আ হাই কোৰ্ট হ'ব লাগিব কিমান বছৰ প্ৰেক্টিসেস থাকিব লাগিব 5 বছৰ আৰু তেও এজন কি হ'ব লাগিব ডিস্টিংগুইশড জুৰিষ্ট ইন দা আইজ অফ দা প্ৰেসিডেন্ট এই তিনটা যেতিয়া conditions fulfill কৰিব তেতিয়া তেও কি হ'ব পাৰিব judge of a supreme court আৰু এই যেটো কোৱালিফিকেশন আছে হেতু কোড ইনক্লুডেড আছে হেয়া আছে আৰ্টিকল 76 অৰ্থাৎ এটো হাই কোৰ্ট নহয় এটো হ'ব লাগিছিল কি সুপ্ৰিম কোৰ্ট এতিয়া যেহেতু আমি গম পালো যে 1 টু ভুল এতিয়া আমি চাও হক কোড কোড অপচন আছে 1 টু এতে আছে তো এটো হৈ যাব ভুল নেক্সট সিট আছে এটো ভুল হৈ যাব আৰু ডি আছে এটো ভুল হৈ যাব অৰ্থাৎ আমাৰ শুদ্ধ উত্তৰটো কি হ'ব অপচন নম্বৰ বি হৈ যাব শুদ্ধ উত্তৰ যদি আমি এলিমিনেশন টেকনিকেদি এটো কৰিব পাৰো তথাপিতো আমি বাকি দুটা স্টেটমেন্ট চাই লোৱা হক he has the right of audience in all courts in the territory of India এটো শুদ্ধ হৈ যায় তেও ইউনিয়ন গভৰ্ণমেন্টক ৰিপ্ৰেজেন্ট কৰিব পাৰিব যি কোনো কোৰ্টৰ ক্ষেত্ৰত হেয়া লাগিলে High Court ho ba here or of course Supreme Court. Next is that he enjoys all the privileges and immunities that are available to a member of parliament. Ito শুদ্ধ হৈ যায় কিন্তু এটো যদি এনেকুৱা থাকিলে হয় যে he enjoys all the privileges and the immunities including right to vote in the parliament তেতিয়া হলে কিন্তু এটো স্টেটমেন্ট হৈ গলে হয় কি ভুল এতিয়া ইয়াতে ডিফাৰেন্সেস কি হিটু চাও হক Attorney General of India Indiaৰ উছৰত as per the article কিমান হৈ যায় article 88 ঠিক আছে article 88 ত তেও উছৰত এটো privileges আৰু immunities থাকে এইখিনি বস্তুতে এনজয় কৰিব পাৰে যেনেকৈ মেম্বাৰ অফ দা পাৰ্লিয়ামেন্টে এনজয় কৰে কিন্তু যেনেকৈ মেম্বাৰ অফ দা পাৰ্লিয়ামেন্টৰ উছৰত ভোটিং ৰাইটটো আছে ঠিক তেনেকৈ এটৰ্নি জেনেৰেল অফ ইণ্ডিয়া কিন্তু ভোটিং ৰাইট নাই ঠিক আছে তেও ভোট কৰিব নোৱাৰে তেও জাস্ট দুইখন সদনতে তেও থাকিব পাৰিব তেও ডিসকাশনত ভাগ ল'ব পাৰিব ইভেন নিজৰ অপিনিয়ন দিব পাৰিব কিন্তু ভোট তেও কৰিব নোৱাৰে সেই কাৰণে তেও কি নহয় তেও এজন মেম্বাৰ অফ পাৰ্লিয়ামেন্ট নহয় ঠিক আছে পাৰ্লিয়ামেন্টৰ কি নহয় মেম্বাৰ অফ পাৰ্লিয়ামেন্ট তেও নহয় এতিয়া হিছো কোৱেশ্চন নম্বৰ 2 ফালে Which of the following bodies is or are not mentioned in the Constitution of India? National Commission for the Scheduled Tribes, National Commission for the Backward Classes, National Human Rights Commission and the Central Information Commission. এতিয়া আমি যদি চাও তেনে হলে প্ৰথমটো আমি জানো হা National Commission for the Scheduled Tribes is included under Article 338 clause 1 ত আছে ঠিক আছে অৰ্থাৎ ইটো কি হৈছে it is a part of constitution next is the National Commission for the Backward Class এটো again article 338
sorry to A hobo lage to B ঠিক আছে 338 B under itu eta ki hoi jay je constitutional body hoi jay the constitutional status kitia paisile 102 constitutional amendment er joriote ki paisile eta constitutional status paise kintu last that ase je 3 আৰু 4 নম্বৰটো এটো কিন্তু ভুল কাৰণ এইগেটা কনস্টিটিউশনাল বডি নহয় নন কনস্টিটিউশনাল বডি হৈ যায় বা স্ট্যাটিউটৰি বডি হৈ যায় ঠিক আছে নন কনস্টিটিউশনাল বডি বা কি হৈ যায় স্ট্যাটিউটৰি বডি হৈ যায় কেনেকৈ কাৰণ এই দুইখন কমিশন এখন আইনৰ যোগেদি কি কৰা গৈছিল গঠন কৰা গৈছিল এটা যেটো প্ৰথম 3 নম্বৰটো আছে যে ন্যাশনাল হিউম্যান ৰাইট কমিশন হেতু হৈছে যে যেটো হিউম্যান ৰাইট এক্ট অফ 19 হিউম্যান ৰাইট Act of 1993 যিখন এক্ট আহিছিল ইন্টাৰনেশনাল লেভেলত সেই বস্তুটোৰ অধীনত এই কমিশনখন গঠন কৰা গৈছিল নেক্সট ইজ সেন্ট্রাল ইনফরমেশন কমিশন এটা সেন্ট্রাল ইনফরমেশন কমিশন হ'ব কি রাইট টু ইনফরমেশন এক্ট অফ 2005 যিখন আইন আহিছিল তাৰ আন্ডাৰত এই কমিশনখন গঠন কৰা গৈছিল অৰ্থাৎ 3 আৰু 4 টো ভুল হৈ যাব 1 আৰু 2 শুদ্ধ এতিয়া হৈ যাব কি অপচন নম্বৰ A হৈ যাব ইয়াৰে শুদ্ধ উত্তৰ Next, in case of the difference of opinion between the Chief Election Commissioner and the other election commissioners, how is the matter decided? By the President, by the Chief Election Commissioner, by the majority, or by the Supreme Court of India? Jodi kiba karonot eta opinioner khetrot jodi differences ahi jay between ki two election commissioner aru one chief election commissioner tene hole jitu voting hobo he voting to 2:1 ratio hobo thik ase 2:1 ratio hobo orthat by the majority among the three commissioner jitu decision loa jabo hetue bana jabo next consider the following statement regarding the Finance Commission of India. It is a quasi-judicial body. Its recommendations are binding. The qualification of the chairperson and the members mentioned in the constitutions. Aru egenate ki hudise correct. ঠিক আছে কারেক্ট হইছে তো প্রথমটো হইছে কি ইট ইজ আ কোয়াসি জুডিশিয়াল বডি এটু হৈ যায় শুদ্ধ উত্তৰ কাৰণ সামান দিব পাৰে ঠিক আছে সামান দিব পাৰে কিহৰ ক্ষেত্ৰৰ ৰিপোৰ্ট বা যদি কিবা এভিডেন্স আছে হেবোৰ প্ৰেজেন্ট কৰাৰ ক্ষেত্ৰত কি হৈ যায় সামান দিব পাৰে সেই কাৰণে এটু কি হৈ যাব কোয়াসি জুডিশিয়াল বডি হৈ যাব নেক্সট কি দিছে যে ইট ৰেকমেন্ডেশনস আৰ বাইন্ডিং অন দা ইউনিয়ন গভৰ্নমেন্ট কিন্তু ইয়াতে কি আছিল ওয়ার্ড টু বাইন্ডিং দিছে বাইন্ডিং দিয়াৰ কাৰণে এটু কি হৈ যায় ৰং এটু হৈ যায় ভুল কাৰণ ফাইনান্স কমিশনৰ যিখিনি ৰেকমেন্ডেশনস থাকে সেইখিনি কি হৈ যায় যে এডভাইজৰি হৈ যায় ঠিক আছে এবোৰ যিবোৰ ৰেকমেন্ডেশন আছে হেবোৰ কিন্তু বাইন্ডিং নহয় অৰ্থাৎ ইউনিয়নে যে মানিবই লাগিব হেতু কথা নহয় the qualification of the chairman and the members are mentioned in the constitution etu bhul hoi jay kan constitution nai jodio finance commission under article 280 included ase aru eta constitutional body hoi jay kintu jekhini qualification ase hetu kintu constitution mention nai constitution etu bostu likha ase je parliament e banabo pare eta act hohai di ei qualification bilak banabo pare aru hei karone etu bostu code ase ফাইনেন্স কমিশন এক্টত হুমাই আছে ঠিক আছে যিখিনি কোয়ালিফিকেশন লাগে এতিয়া আমি জানো যে 2 আৰু 3 টো ভুল হৈ যায় তনেহলে অকল একটো শুদ্ধ এতিয়া অপশন নাম্বার 8 টো কি হৈ যাব শুদ্ধ উত্তৰ কাৰণ কোয়াসি জুডিশিয়াল বডি হৈ যায় সিভিল কোর্ট হিচাপে কাম কৰে ফাইনেন্স কমিশনাৰ The Union Public Service Commission UPSC submits its annual report on the performance to Parliament, Ministry of Personnel, the President and the Prime Minister of India. Aru under Article 323 UPSC present kak kore report heya hoise President of report submit kore. Aru President ako he report kon court submit kore dui khor hodonote thik ase Lokosabha aru Rajya Sabhat ki kore submit kore. Next, question number 6. Under the Constitutional Amendment Act was the National Commission for the Scheduled Caste and Scheduled Tribes bifurcated into the two separate bodies. Orthat prothomote National Commission for the Scheduled Caste or National Commission for the Scheduled Tribes prothomote ki asle ekelage asle kintu pisot ki kora goisile 89th Constitutional Amendment Act or dara ki kora goisile yak দুটা বেলেগ বেলেগ ভাগত ভাগ কৰা গৈছিল আৰু তেতিয়াৰ পৰা
নেক্সট যেটো শিডিউল কাষ্টৰ কমিশন থাকে হেতু আন্ডাৰ 338 ত সোমাই যায় ট্ৰাইবস তো 338 সোমাই যায় আৰু যে আমি এটা পাইছিলো ব্যাকওয়ার্ড ক্লাস আৰু হে ব্যাকওয়ার্ড ক্লাसेस তো কিহত সোমাই যায় 338 বিট সোমাই যায় আৰু ই পিছত কিতে পাইছিলে 102 কনস্টিটিউশন এমেন্ডমেন্ট এক্টৰ দ্বাৰা constitutional status paisile etia next ahisu question number 7 which article of the constitution provides for the special officer for linguistic minorities article 338 350b 351 and 350a aru jitu constitutional special officer for the linguistic minorities kotha ase jitu hoise ki eta constitutional body hoi jay tar odhinot ki hoi jay heya hoise ki under article 350b odhinot এই যেটো কনস্টিটিউশনাল আর্টিকেল আছে হি প্রভাইড করে কি স্পেশাল অফিসার ল্যাঙ্গুয়েজ মাইনরিটিসক ইয়াক মানে ইনক্লুড আছে মই আগবা কৈ দিও যে আন্ডার আর্টিকেল 350b কি মেনশন আছে যে স্পেশাল অফিসার ফর দ্য লিঙ্গুইস্টিক মাইনরিটিসৰ প্রভিজনস টু কনস্টিটিউশনত কি আছে হুমাই আছে আৰু ই পিছত কিন্তু ইনক্লুড কৰা গৈছিল ই প্ৰথমৰ পৰাই নাছিলে কেতিয়া কৰা গৈছিল যেতিয়া 7th কনস্টিটিউশন এমেন্ডমেন্ট এক্ট আহিছিল 1956 ত তেতিয়া ইয়াতে ইনক্লুড কৰা গৈছিল কাৰণ 1956 ত কি হৈছিল তেতিয়া states বিলাক on the basis of the language কি কৰা গৈছিল ভাগ কৰা গৈছিল ঠিক আছে আৰু তাৰ পাছতে হে ৰেকমেন্ডেশনৰ অধীনতে এই যে স্পেশাল অফিসাৰ ফৰ দা লিঙ্গুইস্টিক মাইনৰিটিস আছে হেয়া গঠন কৰা গৈছিল next question number 8 consider the following statement regarding the comptroller auditor general of India he holds office during the pleasure of the president he is eligible for further office under the government of India after he has ceased to hold his office খুদিছে কারেক্ট কোনটো হৈ যায় এতিয়া কেক আমি কেতিয়া পাইছিলো হেয়া হৈছিলে কি যেতিয়া কেগৰ কথা আমি পাই যাও আন্ডাৰ আৰ্টিকল 148 টু 151 হয় নাই এতিয়া এইটো পাইছিলো আমি কিহৰ ভিতৰত এক্সিকিউটিভৰ ভিতৰত সৰি এটো আমি পাইছিলো ইউনিয়নৰ ক্ষেত্ৰত ঠিক আছে দা ইউনিয়নৰ যেটো চ্যাপ্টাৰ পাই যাও আমি যেটো আমি কনস্টিটিউশনত পাই যাও তাতে পাই গৈছিলো ঠিক আছে এতিয়া এই কেগে কি হৈছে যে তেও প্ৰথমটো যেটো অপচন দিছে যে হি হোল্ডস দা অফিস ডিউৰিং দা প্লেজার অফ দা প্রেসিডেন্ট এটো হৈ যায় ভুল ঠিক আছে কাৰণ তেও এটা টেনিয়ৰ থাকে ফিক্সড টেনিয়ৰ থাকে যেনেকৈ আমি যদি চাও প্ৰাইম মিনিষ্টাৰে কি কৰে যে তেও নিৰ্দিষ্ট এটা সময়সীমা নাই এতিয়া লোকসভাৰ সময়সীমা আছে ঠিক আছে এয়া হৈছে 5 বছৰ কিন্তু যেটো প্ৰাইম মিনিষ্টাৰ থাকে প্ৰাইম মিনিষ্টাৰ কিন্তু নিৰ্দিষ্ট সময়সীমা নাই তেও কি কৰে তেও ক্ষেত্ৰত এটো স্টেটমেন্ট শুদ্ধ হৈ যায় হি হোল্ডস অফিস ডিউৰিং দা প্লেজার অফ দা প্রেসিডেন্ট হৈ যায় কিন্তু প্ৰাইম মিনিষ্টাৰ দিছে কেগে আকৌ হি হোল্ডস দা অফিস ডিউৰিং দা প্লেজার অফ দা প্রেসিডেন্ট নহয় তে নিৰ্দিষ্ট এটা নিৰ্দিষ্ট কি আছে তেওঁৰ সময়সীমা আছে ঠিক আছে হেয়া হৈছে কি 6 বছৰ 6 ইয়াৰ্স আৰু তেও কোন এই 6 বছৰৰ ভিতৰত তার কনস্টিটিউশন যেনেকে মেনশন আছে কনস্টিটিউশনত হেগেটা বস্তু ওপৰত নিৰ্ভৰ কৰিহে তেও কি কৰা যাব তেও ৰিমুভ কৰা যাব পাৰে কিন্তু তাৰ বাহিৰে বেলেগ কোনো কাৰণে ৰিমুভ কৰিব নোৱাৰে আৰু তেও ৰিমুভ কৰা যেটো প্ৰসেস হয় হেতু সেম একে জাজ অফ দা সুপ্ৰিম কোৰ্টক যেনেকে কৰিব পাৰি তেনেকে হৈ যায় অৰ্থাৎ তেও এটা ফিক্সড টেনিয়ৰ আছে অপচন নম্বৰ 1 হৈ যাব ভুল এতিয়া দিছে যে হি ইজ ineligible for the further office under the government of India ঠিক আছে এটো হৈ যায় কাৰণ তেও যেটা আফটাৰ ৰিটায়াৰমেন্ট হৈ যায় বা তেও যেটা অফিসটো যেটা তেও যদি ৰিমুভ যদি হৈ যায় তেনে হলে কি হৈ যায় যে তেও তাৰ পাছত বেলেগ অফিসত তেও কাম কৰিব নোৱাৰে আৰু এটো কিয় কৰা হয় কাৰণ প্ৰথম কথা তেও কেগ এটা কি হৈ যায় এটা অডিটৰ অফিসাৰ হৈ যায় ঠিক আছে এটা কি হয় একাউন্টেবিলিটি থাকিব লাগে মানুহৰ আৰু সেই বস্তু যাতে এটা প্ৰাইভেসি হক বা এটা যে ইন্টাৰনেল আমাৰ যেটো প্ৰসেস আছে হেতু বস্তুতে উলাই নপৰে বা সেই বস্তুতে পিছলে আমাৰ কাৰণে দিগদাৰ হৈ নাযায় চৰকাৰৰ কাৰণে হেকাৰণে কি হয় যে তেও ineligible হৈ যায় অৰ্থাৎ অপচন নম্বৰ 2 হৈ যাব শুদ্ধ উত্তৰ বি হৈ যাব ইয়াৰ শুদ্ধ উত্তৰ নেক্সট কি দিছে who among the following is responsible for the auditing the accounts of both the union and the state government finance commission public account committee ইয়াতে অপশনস আৰু আছিল এটো আহা নাই প্ৰেজেন্টেশনত তথাপিতো মই লিখি দিও আৰু এটা ধৰক মই অপশনত দিছো যে কেক ঠিক আছে এটা শুদ্ধ উত্তৰটো কি হ'ব অপশন নম্বৰ সি হৈ যাব শুদ্ধ উত্তৰ কাৰণ কেগ হৈছে কি এটা ইউনিফাইড
এটা ইউনিফাইড অডিটিং অফিচাৰ হৈ যায় তেওঁ কি কৰে যে state plus ইউনিয়নৰ যিবোৰ একাউন্ট থাকে হেবোৰ একাউন্ট অডিট কৰে আৰু হেতু কিহৰ লগত জড়িত ফান্ড হিৰা হৈছে কি কনসলিডেটেড ফান্ড অফ ইন্ডিয়াৰ পৰা যিবোৰ পইচা তেওঁলোকে ষ্টেটে হওক বা ইউনিয়নে ওলাই হেবোৰ বস্তু কি কৰে অডিট কৰা দেখা যায় ইভেন কিছুমান কোম্পানীজও কৰে অডিটিং যিবোৰ কেগ আছে মানে কেগে কেগৰ অফিচৰ ভিতৰত হেতু বস্তু সোমাই যায় অৰ্থাৎ অপচনটো যদি মই এটা পিছত যেতিয়া পিডিএফ টো আপলোড কৰা যাব মই দেখাই ইয়াতে ইনক্লুড কৰি দিম বাৰু অপচন কেটা বা এটো শুদ্ধ উত্তৰটো হৈ যাব কি অপচন নম্বৰ সি নেক্সট ইয়া গৈছে অপচন কোৱেশ্চন নম্বৰ 10 which body is empowered to recommend the principles that should govern the grants in aid to the states out of the consolidated fund of India Niti Aayog Interstate Council Finance Commission the Ministry of India aru jib grants in aid dia jai state tok pune dia union e kar recommendation dia jai heya hoise ki finance commission dia jai etia finance commission e under article 280 to under article 280 কি কৰে যে এটা ৰেকমেন্ডেশনস দিয়ে ঠিক আছে হে ৰেকমেন্ডেশন তো আমি অলপমান আগতে কি হৈ পালো যে হেতু হৈ যায় কি এডভাইজৰি এতিয়া দিস ইউনিয়নৰ উছৰত যি পইচা থাকে তাক কি বুলি কোৱা হয় ডিভিজেবল পুল বুলি কোৱা হয় এতিয়া হে ইউনিয়নে ষ্টেটক কেনেকে পইচা দিব হেতু দুটা ধৰণে হৈ যায় ঠিক আছে এটা হৈছে কি যে হৰাইজন্টেলি আৰু এটা হৈছে কি ভাৰ্টিকেলি এতিয়া আমি যদি চাব যাও ফাইনান্স কমিশন বৰ্তমান কি চলি আছে 16 ফাইনান্স কমিশনে কৈছে যে এই যেটো ভাৰ্টিকেল এই যেটা ইউনিয়নৰ পৰা ষ্টেটত যে পইচাটো যাব হেতু কেনেকে যাব 41% যাব ঠিক আছে আৰু অলৰেডি 41 to 15 ফাইনান্স কমিশনে সেমে ৰেকমেন্ডেশনস দিছিলে আৰু যেটো ভাৰ্টিকেল হ'ব হয় না স্টেট টু স্টেট যিবোৰ হ'ব হেতু কিন্তু কিছুমান বস্তুৰ ওপৰত ক্যাটেগৰীৰ ওপৰত নিৰ্ভৰ কৰি দিয়া যাব ফৰ এক্সাম্পল কি হ'ব ইনকাম কিমান হৈছে তাৰ পাছত এৰিয়া কিমান হয় তাৰ পাছত আমি যদি চাবলৈ যাও তেনে হলে ট্যাক্স কিমান প্ৰভাইড কৰিছে এনেকুৱা ধৰণৰ বস্তুবিলাকত নিৰ্ভৰ কৰি এই যেটো হৰাইজন্টেল আৰু যেটো ভাৰ্টিকেল ডিভিজন কৰা হয় পইচাটো হেতু ৰেকমেন্ডেশন কোনে দিয়ে ফাইনান্স কমিশনে দিয়ে আৰু আকবাৰ ক ৰেকমেন্ডেশন বিলাক এডভাইজৰি নহয় চৰকাৰে মানিবও পাৰে না মানিবও পাৰে এতিয়া এখিনি আছিল আজি অভ্যাস সেশনৰ 10টা কোৱেশ্চন যিখিনি আছিল কিহৰ ওপৰত কনস্টিটিউশন বডিছৰ ওপৰত এতিয়া আমি নেক্সট অভ্যাস সেশন পঢ়িম হেয়া পঢ়িম নন কনস্টিটিউশন বডি বা স্ট্যাটুটৰি বডিছৰ ওপৰত আৰু আপোনালোকৰ যদি কিবা ডাউটছ নিশ্চয় কমেন্ট সেকশনত সুধিব আৰু যদি ক্লাসটো চাই ভাল লাগিছে নিশ্চয়কৈ লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব নিশ্চয় নাপাহৰিব আজিলৈ আহিছো ধন্যবাদ